সরকার যেত প্রথমে হাই লেবল কমিটি মিটিং হল সেটি নিষ্পতিহালা যে যেহেতু বাদামবাড়ি কঞ্জেসন হয়ে যাচ্ছি এবং রেলে লাইন অসব যা আসিয়া করব সে কমফটেবল যাই আসি পে জায়গা বহু ছোট হয়ে যাও যে চিন্তা কলে যে জায়গা খোঁজু আস টান্ড আমি সিফট করবু এবং নরাজ কু বস্টাণ্ড নেওয়াপি প্রথমে নিষ্পতি এবং সেটি মধ্যে জায়গা লোকেট করা হই তা পরবর্তী অবস্থায় গোপালপুর জায়গা যেত আভেলেবল হল বয়াশ একর জায়গা তো সে এক উচ্চর কমিটি আসলে তদারক কলে নিষ্পলে যে নাই গোপালপুর জায়গাটা আমি সুইটেবল হব ন্যাশনাল হাইওয়ে কড়ে অ্যাশনাল হাইওয়ে কড়ে অংশ গোপালপুরে হি যদি গোটেই বিশ্বস্তৰীয় ভাল বস্তা তিয়াৰ কৰা যায় ত'লে গমনাগমনা সুবিধা ৰব বাদামবড়ী বস্তাটা চিটি বছৰে ৰূপ দেকি আমি নৰাজে মা আ গোটেই ছটিয়া বস্তা তিয়াই কৰি পাৰিব যোনাকি চাপু গাড়ী যোৱা আচিয়া কৰিব নিষ্পত্তি হৈ কি লুইজন ষ্টাৰ্ট হৈ জমি অধিকৰণ হ'ল তাৰ ভিতৰত যা বৰ্তমানৰ পৰ্দাফাশ হৈ অনুমান কৰা হেৰি যে চৰকাৰ যি বয়লিছ একৰ ছেচমিল জাগা অঁ বুলি লোকেট কৰা দেখিলে তাৰপৰা ফিজিকা পজিচন নেকি আচিলে সেই বেলেগ মতে লাগু চৰকাৰ ইয়াক লুচিবা চেষ্টা কৰো জিছ আই এতি কওঁ গোটেই ভুল ঠিক হৈ গড়বা নিষ্পতি উপে পুনি আনচাৰ কৰি পুনি বেক কৰিবা কলে খানগৰ নিষ্পত্তি টি তৰবৰিয়া হৈ যায় এখন সেই নিষ্পত্তিৰে মধ্যাধাৰণক সামিল কৰাহ অপিনি শুনাহি নাই যেতিয়ালৈ গোটেই অঞ্চলৰে কিছু ডিছমেণ্টেলিং হ'ব ভঙা ভংগী হ'ব সাধাৰণতে সেই লোকৰ পঞ্চায়তৰ আমি কথা হ' তো গোটেই আলোচনা হু তাৰ পৰৱৰ্তী অৱস্থাৰে ইয়াক যায় ইয়ে গণতন্ত্ৰ পদ্ধতিৰে কাৰ্যক্ৰম হ'ব কথা কিন্তু হঠাৎ চৰকাৰ পুনি বাদামবৰীৰে নিষ্পতি কলে যোন নিষ্পতিক নিজে ডিষ্ট্ৰিক্ট আডমিনিষ্ট্ৰেছন

प्रोग्रेस अच्छी बोली से मध्य सरकार जनइले